কণ্ডাকশ্যন বা পৰিবাহিতা দুই প্ৰকাৰৰ মেটালিক কণ্ডাকশ্যন বা ধাতবীয় পৰিবাহিতা কঠিন পদাৰ্থৰ ক্ষেত্ৰত ধাতুৱে বিদ্যুৎ পৰিবহণ কৰে গতিকে তেনে পৰিবাহিতাক আমি ধাতবীয় পৰিবাহিতা বুলি ক'ম আন এটা হ'ল ইলেক্ট্ৰলাইটিক কণ্ডাকশ্যন বা বিদ্যুৎ বিশ্লেষ্যৰ পৰিবাহিতা যিটো দ্ৰব্যৰ ক্ষেত্ৰত হয় অৰ্থাৎ দ্ৰব্য এটাই যদি বিদ্যুৎ পৰিবহণ কৰে তেতিয়া আমি তাক ক'ম বিদ্যুৎ বিশ্লেষ্যৰ পৰিবাহিতা আমি ইতিমধ্যে ফাৰ্ষ্ট চেপ্তাৰ চলিডছত মেটালিক কণ্ডাকশ্যনৰ বিষয়ে আমি পাইছোঁ য'ত ইলেক্ট্ৰনৰ চলাচলৰ বাবে বিদ্যুৎ পৰিবহণ ঘটে আনহাতে ইলেক্ট্ৰলাইটিক কণ্ডাকশ্যনৰ ক্ষেত্ৰত অৰ্থাৎ বিদ্যুৎ বিশ্লেষ্যৰ পৰিবাহিতাৰ ক্ষেত্ৰত আয়নৰ চলাচলৰ বাবে বিদ্যুৎ পৰিবহণ হয় গতিকে আমি ইলেক্ট্ৰলাইটিক কণ্ডাকশ্যনক আয়নিক কণ্ডাকশ্যন বুলিও কওঁ বা আয়নীয় পৰিবাহিতা বুলিও কওঁ দ্ৰব্য থকা আয়নৰ দ্বাৰা হোৱা বিদ্যুৎ পৰিবহনকে যিবোৰৰ ওপৰত বিদ্যুৎ বিশ্লেষ্যৰ প্ৰকৃতি অৰ্থাৎ এটা বিদ্যুৎ বিশ্লেষ্য বা ইলেক্ট্ৰলাইট মৃদু হব নে তীব্ৰ হ'ব অৰ্থাৎ উইক ইলেক্ট্ৰলাইট হ'ব নে ষ্ট্ৰং ইলেক্ট্ৰলাইট হ'ব নাইবা বিদ্যুৎ বিশ্লেষ্যটোৱে উৎপন্ন কৰা আয়নৰ সংখ্যা কিমান হ'ব তাৰ ওপৰত বিদ্যুৎ বিশ্লেষ দ্ৰৱৰ পৰিবাহিতা নিৰ্ভৰ কৰে ছেকেণ্ড কাৰকটো হ'ল উৎপন্ন হোৱা আয়নৰ আকাৰ আৰু দ্ৰাৱক যোজন আয়নটো কিমান আকাৰৰ ডাঙৰ কিমান ডাঙৰ কিমান সৰু আৰু লগতে দ্ৰাৱকৰ লগত আয়নটো যোজিত হোৱাৰ যিটো ক্ষমতা তাক আমি দ্ৰাৱক যোজন বুলি ক'ম সেইটো থাৰ্মডাইনেমিক টাৰ্ম তাৰ ওপৰতো নিৰ্ভৰ কৰে দ্ৰাৱকৰ প্ৰকৃতি আৰু দ্ৰাৱকৰ সান্দ্ৰতা বা ভিস্কচিটিৰ ওপৰতো পৰিবাহিতাভৰ কৰে বিদ্যুৎ বিশ্লেষটোৰ গাঢ়তাৰ ওপৰতো বিদ্যুৎ বিশ্লেষ দ্ৰবৰ পৰিবাহিতা নিৰ্ভৰ কৰে আৰু লাষ্ট কাৰকটো হ'ল উষ্ণতা উষ্ণতা যদি বাঢ়ে সাধাৰণতে পৰিবাহিতা বাঢ়ে বিদ্যুৎ বিশ্লেষ দ্ৰবৰ পৰিবাহিতাৰ বিষয়ে জনাৰ আগতে আমি কিছুমান গুৰুত্বপূৰ্ণ ৰাখিৰ বিষয়ে জানিব লাগিব তাৰ ভিতৰত আছে বৈদ্যুতিক ৰোধ ইলেক্ট্ৰিকেল ৰেজিষ্টেঞ্চ তোমালোকে ইতিমধ্যে কঠিন পদাৰ্থত বৈদ্যুতিক ৰোধৰ বিষয়ে জানিছা এটা কঠিন পদাৰ্থৰ যিটো প্ৰপাৰ্টিজৰ বাবে বা পৰিবাহী পদাৰ্থ এটাৰ যিটো প্ৰপাৰ্টিৰ কাৰণে ইলেক্ট্ৰন ফ্ল'টো বাধাপ্ৰাপ্ত হয় সেই প্ৰপাৰ্টিজৰ যিটো মেজাৰ সেই মেজাৰটোকে আমি বা জোখটোকে আমি কম ৰোধ বুলি বা ৰেজিষ্টেঞ্চ বুলি ইয়াক কেপিটেল আৰ আখৰে ডিনোট কৰা হয় আৰু ইয়াৰ একক হ'ল ওম যাক অ' এইচ এম বা গ্ৰীক আখৰ ওমেৰে লিখা হয় এছ আই একক হ'ল কিলোগ্ৰাম মিটাৰ স্কুৱেৰ ডিভাইডেড বাই চাইমেন কিউব ইনটো এম্পিয়াৰ স্কুৱেৰ এই গোটেইখিনিক আমি ওম আখৰেৰে লিখোঁ বিদ্যুৎ বিশ্লেষ্য দ্ৰৱৰ ক্ষেত্ৰত যদি আমি ৰোধৰ কথা কওঁ আমি ধৰি ললোঁ দুডাল ইলেক্ট্ৰড আছে ইলেক্ট্ৰটোডাল পৰস্পৰ স্মল এল দূৰত্বত আছে আৰু সেই ইলেক্ট্ৰটোডালৰ এৰিয়া অফ ক্ৰচেকশ্যন প্ৰস্থচ্ছেদ হ'ল কেপিটেল এ ইলেক্ট্ৰটোডাল যদি আমি কাৰেণ্ট চ'ৰ্চৰ লগত আমি কানেক্ট কৰোঁ তেতিয়াহ'লে এই ইলেক্ট্ৰ'টোডালৰ মাজত যিখিনি বিদ্যুৎ বিশ্লেষ্য থাকিব সেই বিদ্যুৎ বিশ্লেষ্যৰ ৰোডটোক আমি এনেদৰে লিখিব পাৰোঁ আৰ ইজ প্ৰপৰচনেল টু এল ডিভাইডেড বাই এ অৰ্থাৎ ৰোড আৰ্জ প্ৰপ টু এল দীঘৰ সমানুপাতিক অৰ্থাৎ ইলেক্ট্ৰড দুডালৰ মাজৰ যিটো দূৰত্ব সেই দূৰত্বৰ সমানুপাতিক আৰু এৰিয়া অফ ক্ৰচেকশ্যন ইলেক্ট্ৰড দুডালৰ পষ্ঠচ্ছেদৰ ব্যস্তানুপাতিক দুইটাক আমি মিলাই আৰ্চ প্ৰপৰচনেল টু এল ডিভাইডেড বাই এ বুলি লিখিব পাৰো যদি আমি ইয়াক ইকুৱেলাইজ কৰোঁ তেতিয়াহ'লে এটা প্ৰপৰচুনিটি কনষ্টেণ্ট মাল্টিপ্লাই কৰিব লাগিব যিটোক আমি ৰৌ আখৰটোৰে লিখিম য'ত ৰৌক আমি ক'ম ৰেজিষ্টিভিটি বা স্পেচিফিক ৰেজিষ্টেঞ্চ বুলি অৰ্থাৎ ৰোধকতা ৰেজিষ্টিভিটি স্পেচিফিক ৰেজিষ্টেঞ্চ বুলিও আমি ইয়াক ক'ম বিশিষ্ট ৰোধ বুলি আমি ইয়াত বিশিষ্ট ৰোধটো ব্যৱহাৰ নকৰোঁ কাৰণ আই ইউ পি এছ চিয়ে ৰেজিষ্টিভিটি টাৰ্মটোহে এলাও কৰিছে গতিকে আমি ইয়াক ৰোধকতা বুলিয়ে জানিম ৰোধকতাৰ এচ আই একক হ'ল ওম ইণ্টু মিটাৰ যদি আমি ৰ' ইকুৱেল টু লিখোঁ ৰ' ইকুৱেল টু আৰ ইনটু এ বাই এল এল বাই এ টোক যদি আমি এইফালে লৈ যাওঁ এ বাই এল আৰু এ বাই এল মানে হ'ব তোমাৰ যদি লেংথটো আমি মিটাৰত লিখোঁ তেতিয়াহ'লে মিটাৰ চেণ্টিমিটাৰত লিখিলে চেণ্টিমিটাৰ গতিকে ওম ইণ্টু মিটাৰ হ'ব ৰ এ চাই একক যদি এল ইকুৱেল টু ওৱান মিটাৰ হয় আৰু কেপিটেল এ ইকুৱেল টু ওৱান মিটাৰ স্কুৱেৰ হয় অৰ্থাৎ পৰস্পৰ এক মিটাৰ দূৰত্বত থকা দুডাল ইলেক্ট্ৰড যি দুডালৰ এৰিয়া অফ ক্ৰচেকশ্যন প্ৰস্তচ্ছেদ হয় ওৱান মিটাৰ স্কুৱেৰ বা ওৱান বৰ্গ মিটাৰ তেতিয়াহ'লে কি হয় ৰ' ইকুৱেল টু আৰ হয় অৰ্থাৎ পৰস্পৰ এক মিটাৰ দূৰত্বত থকা এক বৰ্গমিটাৰ প্ৰস্নচ্ছেদৰ টোডাল ইলেক্ট্ৰডৰ মাজৰ বিদ্যুৎ বিশ্লেষৰ ৰোধকেই আমি কি বুলি ক'ব পাৰিম ৰোধকতা বা ৰেজিষ্টিভিটি বুলি ক'ব পাৰিম গতিকে ৰোধকতাৰ সংজ্ঞাটো আমি তেনেধৰণে দিব পাৰোঁ ইয়াত এছ আই আৰু চি জি এক্স এককৰ মাজৰ কনভাৰচনটো দিয়া হৈছে ওৱান ওম মিটাৰ ইকুৱেল টু হাণ্ড্ৰেড ওম চেণ্টিমিটাৰ আৰু ওৱান ওম চেণ্টিমিটাৰ ইকুৱেল টু জিৰ' পইণ্ট জিৰ' ওৱান ওম মিটাৰ এই কনভাৰচনবোৰ নিউমাৰিকেল চ'লভ কৰোঁতে তোমালোকক প্ৰয়োজন হ'ব নেক্সট ৰাখিটো হ'ল পৰিবাহিতা কণ্ডাকটেঞ্চ যাক আমি কেপিটেল জি আখৰেৰে ডিনোট কৰোঁ আমি ইতিমধ্যে গম পালোঁ যে বিদ্যুৎ বিশ্লেষণটোৰ ৰ'দ হ'ল তাৰ পৰিবাহিতাক বাধা দিয়া প্ৰপাৰ্টি আয়নৰ ফ্লোক বাধা দিয়া প্ৰপাৰ্টি বিদ্যুৎ বিশ্লেষৰ ক্ষেত্ৰত অৰ্থাৎ তাৰ পৰিবাহিতাৰ যিটো বিপৰীত সেই বিপৰীতটোৱে হ'ব ৰোধ গতিকে আমি লিখিব পাৰোঁ জি ইকুৱেল টু ওৱান বাই আৰ অৰ্থাৎ ৰোধৰ বিপৰীতটোৱে হ'ল পৰিবাহিতা আৰৰ মানটো যদি আমি ইয়াৰ পৰা বহুৱাই দিওঁ আৰ ইকুৱেল টু ৰ' এল ডিভাইডেড বাই এ গতিকে ওৱান বাই আৰ ইকুৱেল টু এ ডিভাইডেড বাই ৰো ইন টু এল ইয়াক আমি এনেধৰণে লিখিব পাৰোঁ এ বাই এলটো আমি ৰাখি ওৱান বাই ৰ'ৰ লিখিব পাৰো যাক আমি আখৰেৰে স্পেচিফিক ৰোধকতাৰ যিটো বিপৰীত বা ৰেচিপ্ৰকেল অৰ্থাৎ ওৱান বাই ৰ' ইকুৱেলটো হ'ব কাপ্পা আৰু কাপ্পাক কম আমি কণ্ডাক্টিভিটি বা স্পেচিফিক কণ্ডাকটেঞ্চ অৰ্থাৎ পৰিবাহিতা বা বিশিষ্ট পৰিবহনতা জিৰ একক হ'ব পাৰ ওম যিহেতু আৰৰ একক ওম গতিকে জিৰ একক পাৰ ওম পাৰ ওমক আমি এনেধৰণে লিখিব পাৰোঁ বা ইয়াক এম এইচ অ' বা মৌ বুলিও লিখা হয় আকৌ পাৰ ওমক আমি চাইমিন্স বুলিও কওঁ চাইমিন্সটো আমি এচ আই একক হিচাপে ধৰোঁ যাক আমি কেপিটেল এছ আখৰেৰে লিখোঁ গতিকে কেপিটেল এছ ইকুৱেল টু পাৰ ওম পৰিবহণ এটা স্পেচিফিক কণ্ডাকটেণ্টছ যাক আমি কাপ্পা বুলি কওঁ ইকুৱেল টু ওৱান ডিভাইডেড বাই ৰো ৰ' আছিলে ৰেজিষ্টিভেটিভ এই ৰিলেশ্যনটো আমি জানো আৰ ইকুৱেল টু ৰ' ইন টু এল বাই এ ইয়াত যদি আমি আৰক পোহফালে লৈ যাওঁ ওৱান বাই আৰ হ'ব আৰু ৰ'ক যদি আমি বাঁহফালে লৈ যাওঁ ওৱান বাই ৰ' অৰ্থাৎ ওৱান বাই ৰ' ইকুৱেল টু আমি লিখিব পাৰোঁ ওৱান বাই আৰ ইন টু এল ডিভাইডেড বাই এ ওৱান বাই আৰক আকৌ আমি কেপিটেল জি বুলি লিখিব পাৰোঁ আমি পাই আহিছোঁ যে ওৱান বাই আৰ টু হ'ল কণ্ডাকটেঞ্চ ৰোধৰ বিপৰীত ইন্টু এল বাই এল বাই এ এই ৰাখিটোক চেল কনষ্টেণ্ট বা কোষ ধুবক বুলি কোৱা হয় ইলেক্ট্ৰডৰ মাজৰ দূৰত্ব ডিভাইডেড বাই ইলেক্ট্ৰডৰ এৰিয়া ইয়াক জি ষ্টাৰৰে প্ৰকাশ কৰা হয় গতিকে আমি লিখিব পাৰোঁ কাপ্পা ইকুৱেল টু জি ইন টু জি ষ্টাৰ য'ত জি হ'ল কণ্ডাক্টেঞ্চ আৰু জি ষ্টাৰ হ'ল ছেল কনষ্টেণ্ট পৰিবহণতাৰ এছ আই একক হ'ল চাইমেন পাৰ মিটাৰ কাৰণ আমি জানো ৰ'ৰ এছ আই একক আছিল ওম মিটাৰ গতিকে পাৰ ওম পাৰ মিটাৰ আমি সেইটো যদি কৰোঁ তেতিয়াহ'লে পাৰ ওম হ'ল চাইমেন আৰু পাৰ মিটাৰ ওৱান চাইমেন পাৰ চেণ্টিমিটাৰ ইকুৱেল টু হাণ্ড্ৰেড চাইমেন পাৰ মিটাৰ চিজিএছ একক আৰু এছ আই এককৰ কনভাৰচন যদি এল ইকুৱেল টু ওৱান মিটাৰ এ ইকুৱেল টু ওৱান মিটাৰ স্কুৱেৰ তেতিয়াহ'লে কাপ্পা ইকুৱেল টু জি অৰ্থাৎ এল ওৱান আৰু এ ৱান হ'লে এই টাৰ্মটো হ'ব ইউনিটি গতিকে তেতিয়া কাপ্পা ইকুৱেল টু জি হ'ব অৰ্থাৎ এটা কোষৰ যদি ইলেক্ট্ৰডোডাল ওৱান মিটাৰ ছেপাৰেশ্যনত থাকে আৰু যদি ইলেক্ট্ৰডৰ এৰিয়া অফ ক্ৰছ ছেকশ্য়ন ওৱান মিটাৰ স্কুৱেৰ হয় তেতিয়াহ'লে সেই বিদ্যুৎ বিশ্লেষ্যখিনিৰ পৰিবহণতা অৰ্থাৎ কণ্ডাক্টিভিটি হ'ব বিদ্যুৎ বিশ্লেষ্যটোৰ জিৰ মান অৰ্থাৎ কণ্ডাকটেঞ্চৰ মান পৰিবাহিতাৰ মান সেই বিদ্যুৎ বিশ্লেষ্যখিনিৰ পৰিবাহিতাকে আমি ক'ম পৰিবহনতা বুলি আমি এটা ঘনক এনেদৰে বিবেচনা কৰিব পাৰোঁ যেতিয়া এল ইকুৱেল টু ওৱান আৰু এ ইকুৱেল টু ওৱান হয় যিখিনি স্পেচ হ'ব সেই ভলিউম হ'ব সেই ভলিউমটো হ'ব এটা কিউবৰ ভলিউম কাৰণ মানে ইউনিট ইউনিট মেজৰৰ কিউবৰ ভলিউম হ'ব কাৰণ এল ইকুৱেল টু ওৱান এ ইকুৱেল টু ওৱান এল ইন টু এ মানে আমি জানো ভি ভলিউম লেংথ ইন টু এৰিয়া গতিকে লেংথ ওৱান আৰু এৰিয়া ওৱান হ'লে যিটো ভলিউম হ'ব সেইটো এটা কিউবৰ ভলিউম হ'ব যাৰ মান হ'ব ইউনিটি ওৱান সেইটো চেণ্টিমিটাৰেই হওক বা মিটাৰে হওক ওৱান মিটাৰ কিউব বা ওৱান চেণ্টিমিটাৰ কিউবৰ এটা মানে কিউব বুলি আমি ধৰিব পাৰো অৰ্থাৎ তেনেকুৱা এটা ইউনিট ভলিউমৰ কিউবৰ ভিতৰত থকা যিখিনি বিদ্যুৎ বিশ্লেষ্য সেই বিদ্যুৎ বিশ্লেষ্যৰ পৰিবাহিতাকে আমি কম পৰিবহনতা বুলি অৰ্থাৎ ওৱান চেণ্টিমিটাৰ কিউবখনক এটাৰ ভিতৰত থকা বিদ্যুৎ বিশ্লেষ্যখিনিৰ কণ্ডাকটেঞ্চক আমি কণ্ডাকটিভিটি ক'ম বা ওৱান মিটাৰ কিউব ভলিউমৰ কিউব এটাৰ ভিতৰত থকা বিদ্যুৎ বিশ্লেষ্যৰ যিটো পৰিবাহিতা তাক আমি ক'ম পৰিবহণতা বুলি টু নাইণ্টি এইট কেলবিষ্ণতাত কিছুমান পদাৰ্থৰ কণ্ডাক্টিভিটি বা পৰিবহণতাৰ মান দিয়া আছে কাপ্পাৰ মান দিয়া আছে আমি জানো যে পৰিবাহিতাৰ ওপৰত ভিত্তি কৰি পদাৰ্থবোৰক কণ্ডাক্টৰ ছেমি কণ্ডাক্টৰ ইনচুলেটৰ ছুপাৰ কণ্ডাক্টৰ আদি হিচাপে ভাগ কৰা হয় কণ্ডাক্টৰ অৰ্থাৎ পৰিবাহীবোৰৰ পৰিবহনতাৰ মান যথেষ্ট বেছি ছ'ডিয়াম কপাৰ চিলভাৰ গল্ড আইৰন গ্ৰেফাইট বিশেষকৈ ধাতুবোৰৰ পৰিবাহী হয় ইয়াৰ গ্ৰেফাইট অধাতো ইহঁতৰ পৰিবাহিতা অৰ্থাৎ পৰিবহণতা কাপ্পাৰ মান যথেষ্ট বেছি তাৰপিছত ইনচুলেটৰ গ্লাছ টেফলন ইহঁতৰ পৰিবহণতাৰ মান মাইনাছ ছিক্সটিন তেনেকুৱা মাইনাছ এইটিন ৰেঞ্জৰ অৰ্ধ পৰিবাহীবোৰৰ পৰিবাহী পৰিবহণ এটাৰ মানটো পৰিবাহী আৰু অন্তৰকৰ মাজত হ'ব এইবোৰ হ'ব ছেমি কণ্ডাক্টৰ কপাৰ অক্সাইড চিলিকন জাৰ্মিনিয়াম তেনেকুৱা মাইনাছ ছেভেন তেনেকুৱা মাইনাছ টু বা টেন তেনেকুৱা ৰেঞ্জৰ তাৰপিছত ইয়াত জুলীয়া পদাৰ্থ কিছুমানৰ জলীয় দ্ৰব্য কিছুমানৰ পৰিবহণতাৰ মানো দিয়া আছে বিশুদ্ধ পানীৰ হ'ল থ্ৰী পইণ্ট ফাইভ ইনটো টেন বা মাইনাছ ফাইভ যথেষ্ট কম বিশুদ্ধ পানীৰ পৰিবহণতা আমি জানো বিশুদ্ধ পানীয়ে ইলে ইলেক্ট্ৰিচিটি কণ্ডাক্ট নকৰে জিৰ' পইণ্ট ওৱান মূলাৰ কনচেনট্ৰেচনত কিছুমান দ্ৰবৰ ইয়াত পৰিবহণতাৰমান দিয়া আছে এইচ চি এলৰ কন কণ্ডাকট কণ্ডাক্টিভিটিৰ মান আটাইতকৈ বেছি থ্ৰী পইণ্ট নাইন ওৱান আকৌ এচিডিকিচিটো আটাইতকৈ কম আমি পাম যে এইচ চি এলটো এটা ষ্ট্ৰং ইলেক্ট্ৰলাইট এচিডিক এচিড উইক ইলেক্ট্ৰলাইট সেইকাৰণে তাৰ কণ্ডাক্টিভিটিৰ মানটো কম আকৌ জিৰ' পইণ্ট ওৱানৰ পৰা জিৰ' পইণ্ট জিৰ' ওৱান যদি হয় তেতিয়াহ'লে কণ্ডাক্টিভিটিৰ মান অৰ্থাৎ গাঢ়তা কমিলেও কণ্ডাক্টিভিটিৰ মানটো কমি যায় জিৰ' পইণ্ট জিৰ' ওৱান এচিডিক এচিডৰ কণ্ডাক্টিভিটিৰ মান জিৰ' পইণ্ট জিৰ' ওৱান মোলাৰ এচিডিক এচিডৰ কণ্ডাক্টিভিটিৰ মানতকৈ কম